হাঁহি বিৰিঙিছে ডবকাৰ নজিৰ আহমেদৰ মুখত। ডবকা লাইভৰ বাতৰিৰ পাছত নজিৰ আহমেদক চাইকেল কিনি দিলে এজন হৃদয়বান ব্যক্তিয়ে। উপাৰ্জনৰ একমাত্ৰ আহিলা স্বৰূপ চাইকেলখন লৈ গৈছিল চোৰে। বেজাৰ মনেৰে চোৰক কাটৰ আহ্বান জনাইছিল নজিৰ আহমেদে। নজিৰ আহমেদৰ মুখখনলৈ চাই হৃদয় গলিল ৰশিদ আহমেদৰ। হয়, দুদিন পূৰ্বে বাতৰি কাকত বিলোৱা নজিৰ আহমেদ নামৰ লোকজনৰ চাইকেলখন চুৰি হৈছিল। ডবকা অঞ্চলত দীৰ্ঘদিনৰ পৰা বাতৰি কাকত বিতৰণ কৰি পৰিয়াল পোহপাল দিয়া নজিৰ আহমেদৰ চাইকেলখন চুৰি হোৱাত দিশহাৰা হৈ পৰিছিল তেওঁ। কাৰণ উপাৰ্জনৰ একমাত্ৰ আহিলা আছিল চাইকেলখন। চাইকেলখন চুৰি হোৱাৰ পাছত মানুহক বাতৰি কাকত বিতৰণ কৰিব নোৱাৰি বিপদত পৰিছিল তেওঁ। শেষত ডবকা লাইভৰ যোগেদি চাইকেলখন ঘূৰাই দিবলৈ বেজাৰ মনেৰে চোৰক কাটৰ আহ্বান জনাইছিল তেওঁ। ডবকা লাইভত নজিৰ আহমেদৰ দুখ লগা মুখখনলৈ চাই হৃদয় গলে কঁঠাল ফুৰৰ ৰশিদ আহমেদ নামৰ যুৱকজনৰ। ৰশিদ আহমেদে আগুৱাই আহি আজি নজিৰ আহমেদক এখন নতুন চাইকেল কিনি দিয়ে। আসসালামু আলাইকুম, আপোনালোকক ধন্যবাদ জনাইছোঁ আপোনালোকে নিউজটো প্ৰচাৰ কৰাৰ কাৰণে। আৰু এইটো এটা নেক কাম হয় আৰু মই মানে আনন্দিত হৈছোঁ যে এই মানুহজনক চাইকেলখন প্ৰেজেণ্ট কৰাৰ কাৰণে। আৰু মই আবেদন কৰিম যাতে চবে এনেকুৱা এটা ষ্টেপ লয় যাতে সমাজৰ দুৰ্ভগীয়া মানুহ যিমানখিনি আছে যিমান পাৰে সহায় কৰি আগবাঢ়ি আহক আপোনালোকে ইমানখিনিয়ে। চাইকেলখন পাই আনন্দত আত্মহাৰা হৈ পৰে আৰু আৱেগিক হৈ পৰা দেখিবলৈ পোৱা গ'ল নজিৰ আহমেদক। এই দাদাৰ কাৰণে মোৰ অটক ধন্যবাদ থাকিল আৰু দোৱা থাকিল। মোৰো জীৱন আকৌ পেপাৰ বেচিব পাৰিম, মই কাকক কাকক বিলাব পাৰিম, সিহঁতৰ কাৰণে মই ধন্যবাদ থাকিল আৰু অলপ দোৱাও থাকিল। আৰু ঘৰত চাইকেল নাছিল, মইতো বেলেগৰ পৰা দুদিনৰ কাৰণে এখন চাইকেল আনিছোঁ। আজি এই চাইকেলখন সিহঁতক ঘূৰাই দিলোঁ, মই 10টা বজাত ঘূৰাই দিলোঁ চাইকেলখন। ইপিনে ৰশিদ আহমেদৰ এই মহৎ কামৰ শলাগ লয় আল হাসিবে। হয়, আপোনালোকৰ চেনেল ডবকা লাইভ, ইতিমধ্যে ডবকা লাইভত আমি দেখা পালোঁ ডবকাত বিগত 23 বছৰৰ পৰা এজন ব্যক্তিয়ে, দুখীয়া এজন ব্যক্তিয়ে বাতৰি কাকত বিলাই থাকে। আৰু সেই বাতৰি কাকত মিলোৱা ব্যক্তিজনৰ যোৱা 2 দিনমান আগত বাতৰি কাকত লৈ অহাৰ সময়তো মানে পিয়াহ লাগিছিল আৰু পানী খাবলৈ হোটেলত গৈছিল। আৰু হোটেলৰ পৰা পানী খাই উভতি আহি দেখে বাতৰি কাকতো নাই, চাইকেলো নাই। তেতিয়া ডবকা লাইভৰ কাষ চাপিছিল আৰু ডবকা লাইভে বাতৰিটো সম্প্ৰচাৰ কৰিছিল। আৰু ডবকা লাইভৰ বাতৰি চাই বহুতো হৃদয়মান ব্যক্তি ওলাই আহিছে চাইকেলখন দান দিবৰ কাৰণে। ইতিমধ্যে আজি এজন কঁঠালপুৰৰ ৰশিদ আহমেদ নামৰ ব্যক্তি এজনে ইতিমধ্যে এই মানুহজনক পেপাৰ বিলোৱা মানুহজনক এখন চাইকেল দান দিছে। গতিকে মই তেওঁক ৰশিদ আহমেদক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ সমাজত বহুতো হৃদয়মান ব্যক্তি আছে, গতিকে মই সকলোকে ওলাই আহিবৰ কাৰণে আহ্বান জনালোঁ। যদি কোনোবা মানুহ কেতিয়াবা বিপদত পৰে তেনেহ'লে এই বিপদৰ সময়ত এনেকুৱা হৃদয়মান ব্যক্তি ওলাই আহি সহায় কৰাৰ কাৰণে মই আহ্বান জনালোঁ। নিউজ ডেস্ক ৰিপৰ্ট, ডবকা লাইভ।